আচ্ছাম আলিকুম নাছিৰিন আপোনালোকৰ সন্মুখত মই উদ্দেশ্য সফলৰ এটা নক্সা লৈ আহিছোঁ যিটো নক্সা বহুত মানুহৰ কাৰণে বহুত জৰুৰী হয় আপুনি প্ৰথমবাৰ ভিডিঅ'টো লাষ্টলৈকে চাব আৰু আপোনালোকে ভিডিঅ'টো প্ৰথমবাৰ লাষ্টলৈকেটোৱে চাব আৰু এই ভিডিঅ'টো বহুত গুৰুত্বপূৰ্ণ চব ভিডিঅ'ৰ যিমানখিনি মই বনাইছোঁ তাতোতকৈ কৈছে এইটো বেছি আফ্জল আৰু গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে বনাইছোঁ প্ৰত্যেকৰ কাৰণে এইটো বহুত জৰুৰী আৰু বহুত গুৰুত্বপূৰ্ণ ভিডিঅ' হয় বহুত মানুহৰ উদ্দেশ্য সফল হ'বলৈ চিন্তা কৰে বহুত মনৰ আশা পূৰা হ'ব লাগে বহুত মানুহে মনৰ কিছুমান ভাৱ পূৰা হ'ব লাগে মনৰ মনোমাঞ্চা পূৰণ হ'ব লাগে মনৰ কাম সফল হ'ব লাগে ছাকচেছ হ'ব লাগে কিছুমান মানুহে চাকৰিৰ কাৰণে তালাচ কৰি আছে বহুতে পোৱা নাই কিছুমানে জবৰ কাৰণে কিছুমান ব্যৱসায়ৰ কাৰণে কিছুমানে যিকোনো এনেকুৱা আছে মনৰ ভাৱবিলাক পূৰা হোৱা নাই বহুত দিন হৈ গৈছে বছৰ বছৰ ধৰি মা মা ধৰি গৈছে কিছুমানে বহুত দিন হৈ গৈছে কিন্তু মানুহৰ মনৰ ভাৱ পূৰা হোৱা নাই মনৰ আশা পূৰা হোৱা নাই আপোনালোকৰ সন্মুখত মই এনেকুৱা এটা নক্সা লৈ আছে যিটো নক্স আপুনি তাবিজটো যদি পিন্ধে আল্লাহৰ হুকুমত আপুনি আল্লাহৰ হুকুমত প্ৰথম ল'ব আল্লাহৰ হুকুমৰ প্ৰথম একিন কৰি আপুনি ইনচাউলা এইটো পাকচাপ হৈ আপুনি এইটো পিন্ধিব এই নক্সাটো কবচটো পিন্ধিব আপুনি ডিঙিত ধাৰণ কৰিব ডিঙিত নোৱাৰে ডিঙিত যদি আপুনি নোৱাৰে আপুনি কঁকালত পিন্ধিব ইনচাউল বহুত মানুহৰ প্ৰমাণ হৈছে এইটো চূৰা এখ্লাছৰ নক্সা হয় লিখাই আছে আপুনি যেনেকৈ আছে তেনেকৈ লিখিব আপুনি লাগিলে এইফালৰ পৰা লিখিব পাৰিব ইয়াৰ প্ৰথম এইটো লিখিলে দুই নম্বৰ এইটো তিনি নম্বৰ এইটো চারি নম্বর এই পাঁচ নম্বর এইট ছয় নম্বর এই সাত নম্বর আট নম্বর ন নম্বর এনেক লিখেব নিলেন আপনি এই সাইডেরপাও লিখিব পাৰে এই এক দুই তিন চারি পাঁচ ছয় সাত আট ন মানে দুটা অপশন আপনার দি দিল কোন সাইডে লিখিব আপনি যেন ইচ্ছা করে সেইফালে লিখিব পাৰে মই মানে দুটা অপশন দি দিয়ে আপুনি আপনি ইনশাল্লাহ আপনি যে আপনার কাম নহক এ টু জেড আপোনাৰ সকলো কাম ছাক্সেছ হ'ব আপুনি যিটো সময়তে পাৰে আপুনি যিকোনো সম্প্ৰদায়ৰ মানুহে লিখিব পাৰিব খ্ৰীষ্টান বৌদ্ধ হওক মুছলমান হওক যিকোনো মানুহে এইটো আপুনি ধাৰণ কৰিব পাৰিব আৰু মাইকী মানুহ হ'লে আপুনি বাওঁফালে এইটো ধাৰণ কৰিব বাওঁফালে আৰু আপুনি কঁকালত ধান কৰিব পাৰিব মতা মানুহ হ'লে কঁকালত নহ'লে আপুনি সোঁহাতত আৰু ডিঙিত তিনিটা অপশ্যনত আপুনি ধাৰণ কৰিব পাৰিব মতা মাইকী মানুহ হ'লে আপুনি বাওঁহাতত আৰু কঁকালত ধান কৰিব পাৰিব আপোনালোকে নিশ্চয় শুনিলে এতিয়া আপনি ভিডিও তো দোস্তবাক শেয়ার করে দিব শেয়ার করলে আপনার ফাইদা হব আপনি আশীর্বাদ পাব আপনার দোয়া হব আর আল্লাহর নজদিকত আপনি আর স্বভাব পাব